টাউন মানে মই বহুত মাথা ঘূৰণি হৈ আছিল আপোনাক কৈছিল মাথা ঘূৰাই মাথা বিষ হয় সেইকাৰণে মই চকুৰ ডক্টৰক মই নাম দিছোঁ কিমান দহটাৰ পৰা খুলিবহে মানে নাম দিম আৰু তাৰ আগতে অকণ মামাহঁতৰ ঘৰতে থাকোঁ নে কৈ থাকোঁ থাকিম আৰু দাদাহঁতৰ ঘৰত থাকিলে হ'ল এঘৰত কাৰণ দুইঘৰৰ পৰা সিমানেই দূৰ ওচৰতে মানে হেৰিখন মই বন্টনত দিছোঁ নগাঁৱৰ যিসকল হয় তেওঁলোকেতো গমেই পাব বন্টন বুলি ক'লে আৰু এতিয়া আমি যাম টমটমত বহুতে টুমটুম কয় বহুতে ই ৰিক্সা বুলি কয় মা ওলাই আছে মাও হ'লে আৰু তে আপোনালোকক ৰাস্তাত লগ পাম এনেকৈ ৰ'দত বহি পেলাই ভাল লাগে ন তাতে মোৰ ঠাণ্ডাও লাগি আছিলে যিহেতু 8টামান বাজিছিলে তেতিয়া আৰু তে ৰ'দটো পোৱাৰ কাৰণে ভাল লাগিছিল সেইকাৰণে মই ভৰিখন একে মেলি দিছিলোঁ এতিয়া আহি আছোঁ আৰু ইয়াত চাওক ইফালে যিহেতু বাইপাছ হ'ব মানে আমাৰ ৰাস্তাটোৱে ডাঙৰ হ'ব নেশ্যনেল হাই ৰোডটো তেতিয়া মই মাক সুধিছিলোঁ যে মা এই মাটিবোৰ ক'ৰপৰা আনিছে ৰাস্তাটো বনাবৰ কাৰণে কাৰণ ইয়াত বহুত খাল আছিলে মই নিজেই দেখা মই কলেজ লাইফত ইয়াত এইটো ৰাস্তাদি অহা যোৱা কৰিছিলোঁ তেতিয়া মায়ে কৈছে যে পাহাৰ বোৰ কাটি কাটি পেলাই হয়তো আনিব পাৰে নহ'লে এটা ডাঙৰ এৰিয়া মাটিবোৰ হয়তো জেচিপি দি উঠাই উঠাই আনিব পাৰে তেনেকৈ হ'ব পাৰে তেতিয়া মই ভাবিছিলোঁ যে তে আমি প্ৰকৃতি উন্নতিৰ কাৰণে কিমান প্ৰকৃতি নষ্ট কৰিছোঁ মানে মোৰ বহুত বেয়া লাগে কেতিয়াবা দেখিলে আচলতে প্ৰকৃতিতকৈ আমি নিজেই নিজক শেষ কৰিছোঁ সেইটো বেছি বেয়া লাগে আজি ভুলক্ৰমে মই মাস্কটো আনিবলৈ পাহৰি থাকিলোঁ এতিয়া যে তাহাঁতৰ ঘৰত বিচাৰি ফুৰিছোঁ ডক্টৰৰ ওচৰত যাব লাগে ন আৰু আহোঁতে ধৰি লওক তেনেকৈ এনেকৈ কৰি পেলাই উৰণাখন মই মাৰি আহিব পাৰিলোঁ কিন্তু এতিয়াহে বৰ দিগদাৰ পৰিছোঁ এইখন মাস্ক যিখন জেঠাই দিছে সেই মাস্কখন এখন মানে ব্যৱহাৰ কৰা মাস্ক কিন্তু সম্পূৰ্ণ ধুই থোৱা যিহেতু এতিয়া মানুহে লৈ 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 অতি কমেও 5খনমান মানুহৰ হাতত থাকেই সেইকাৰণে তাৰে পৰা এখন মই লৈ ল'লোঁ মোৰ দূৰণিখন লৈ ল'ম ৰাস্তাত আপোনালোকে সুধি আছিলে নহয় ভণ্টিহঁত ক'ত গ'ল ভণ্টি জেঠাইহঁতৰ ঘৰত আহিছিলে মই এদিনাখন ক'বলৈ পাহৰি থাকিলোঁ আৰু যোৱাকালি ব্লগ দুটাটো মই ক'বলৈ পাহৰি থাকিলোঁ মোক সুধি আছিলে মাইনা বা ক'ত ক'ত বুলি তেতিয়াহ'লে ব'লক বন্টনতহে লগ পাম আৰু মানে হেৰিখনৰ পাম মানে হস্পিটেলখনৰ নাম হস্পিটেল নহয় আৰু চাই যে ধৰি লওক কেবিন ৰাখি ৰাখি চাই যে ঠিক তেনেকুৱা আৰু সেইটোৰ নাম বন্টন হয় মই আপোনালোকক মই কেইখন চশমা লৈছোঁ জীৱনত এইবোৰ কথা ক'ম হা মই চশমা লৈছিলোঁ নে নাই আগত এইবোৰ ক'ম বাৰু মই পাহৰি গ'লোঁ ক'বলৈ এইবোৰ ঘৰত গৈ কমগৈ ইয়াতে ক'বলৈ দিগদাৰ হ'ব আৰু মই যে নিজক এক্সিকুটো দেখা নাই পূৰা মোবাইলটো ক'লা ক'লা লাগিছে এইখনেই হৈছে নগাঁৱৰ বন্টন অপ্টিকেলছ আৰু এইখনতে মই আহিছোঁ ইয়াতে প্ৰথমতে এটা ভাগ আছিলে এতিয়া দুটা ভাগ কৰিলে মানে এইখন ডাঙৰ কৰিলে আগতে এইটো ছাইডে আছিলে মই এইফালে যাবলৈ লৈছিলোঁ যিহেতু মই আজি এবছৰমান ধৰি অহা নাই তাৰপিছত ক'লে যে সেইফালে যাবলৈ তাৰপিছত মই সিফালে গ'লোঁ মানে এইটো ছাইডে হয়তো দেখা পাইছে সোমাই যাওঁতেই চেনিটাইজাৰ কৰা হয় লগতে এখন মাস্ক দিয়া হয় যদি মাস্ক আপোনাৰ লগত নাথাকে ঠিক গাইজ তাৰ ভিতৰত ৰেকৰ্ডিং কৰিব নিদিয়ে সেইকাৰণে মই অকণমান নিদিয়ে ওলাই আহিছোঁ আৰু আপোনালোকক কথাটো জনাই দিওঁ বুলি মই তেতিয়াহ'লে তাত কি কি হৈ থাকে অকণ অকণ মাছে মাছেহে ক'ব পাৰিম তাত দেখুৱাব নোৱাৰিম বেয়া নাপাব ওলালোঁ ডক্টৰক দেখালোঁ কৰিলোঁ চশমা এখন দিলে বনাবলৈ দিছোঁ এতিয়া ডেৰ ঘণ্টা দুঘণ্টামান লাগিব বুলি কৈছে সেইকাৰণে যাওঁগৈ ৰৈ নাথাকোঁ কাৰণ ভিৰ আছে ভিতৰত এতিয়া জেঠাহঁতৰ ঘৰত গৈহে লগ পাম আৰু এই গাড়ীখন যে দেখিছে এই গাড়ীখন হৈছে বাৰ্ণা আৰু বাৰ্ণা গাড়ীখন মোৰ খুবেই মানে প্ৰিয় তাৰপিছত মাইনাই সেইখন ক্ৰছ কৰিবলৈ পৰা নাই মানে বহুত সিহঁতে দিগদাৰ কৰি আছে আগত এনেকৈ ধৰণৰ দিগদাৰ কৰি আছে তাই মানে বহুত অশান্তি পাইছে ন আৰু মই যেতিয়া কৈছোঁ এইখন নাযায় এনেকৈ কৈছোঁ ভাবিছোঁ দেখি পেলাই বাৰ্ণা দেখি পেলাই কৈছোঁ কৈছোঁ এইখন গাড়ীক মই একো ক'ব নোৱাৰোঁ এইখন মোৰ প্ৰিয় গাড়ী মই বিৰাটেই ভাল পাওঁ বাৰ্ণা গাড়ীখন আৰু আপোনালোকেও জনাবচোন আপোনালোকৰ কোনখন গাড়ী বেছি প্ৰিয়
এনেকে আগা দিয়া করে ও মাম্মি জেঠাই ঘর আহি পালোহি আর এয়া মাছ বনাইছে মাছে আজি কেবা শুনো এয়া মরিচা শাক খাই মই বহুত বেছি ভাল পাওঁ আমার আসলে আহতে আহতে ডক্টর সোপা অকমান দেরি হল আর এয়া বৰালি মাছ আর আলুরে সৈতে বনাইছিল আর এয়া গরৈ মাছর নিচিনা নাকি গরৈ মাছরে কিবা এখন আঞ্জা হয় আর এয়া মাহি ছোৱালীজনী বনাইছে পেড়া রেসিপি মই আগতীয়াকৈ দি থৈছোঁ সেইবাবে মই আপোনালোকলৈ আগবঢ়োৱা নাই যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলত গৈ পেলাই চাব পাৰে নহ'লে যদি পাৰোঁ মই ডেছক্ৰিপশ্যন বক্সত দি দিম মাছৰ ৰেচিপি এটা মই আপোনালোকলৈ আগবঢ়াব পাৰিলোহেঁতেন জেঠাইহঁতৰ কিন্তু মোৰ ভাগৰ লাগিলাৰ বাবে থৈ দিলোঁ আৰু চাওকচোন মাক আৰু পুতেকৰ নিচিনা মানে এইটো পুতেকে নে জীয়েক নাজানো কিন্তু মই কৈছোঁ আৰু কোনো আইডিয়া নাই ভাল লাগিলে দেখি দেখিছোঁ যা খাই থাকা ক'লে ক'লে আৰু এয়া আমাৰ এয়া জেঠাইৰ সাৰ আর এয়া হয়েছে জেঠাই ফুল এটা একটা থার্মোকল এটা কি ফুল জানো এটা আর এয়া জলকিয়া অসুখ সেখানেও আছে আর কিবা কিবি আছিলে জেঠাইৰ চৌকা বহু পুৰণা বৰ্তমান ব্যৱহাৰ নকৰে যেতিয়া আমি সৰু আছিলোঁ তেতিয়া চাওঁ দে এইটো কি কি ক্ৰিয়েটিভিটি কৰিলি নো একোডাল নেদেখিলোঁ ঠাইডাল যেনিবা এৰুৱাই দিলি সেইটো আমিও এৰিয়াব পাৰোঁ সিমনে মানে বেঙেনাটো লৈ পেলাই কৈছিলে তাই কিবা ক্ৰিয়েটিভিটি দেখাব কিন্তু তাই একো ক্ৰিয়েটিভিটি দেখাব নোৱাৰিলে সেইকাৰণে মই তাইক সুধিলোঁ আৰু এতিয়া আমি ভাত খাম ভাত আমি ডাইনিং বিছনা মাটিত য'তে নাখাওঁ এনেকুৱা এখন কাপোৰ পাৰি ল'ব লাগে এইখনক দস্তৰখানা বুলি কয় আৰু আমি এখন পাৰি লওঁ সেই গাইজ এতিয়া ভাত খাবলৈ আহিছোঁ ভাতৰ লগত কি কি দেখুৱাই আছিলে মই আপোনালোকক অথনি ক'লোৱেই এতিয়া এইখিনি অলপ যোগাৰ কৰিছে ইয়াতে একদম এনেকৈ এনেকৈ অনা হৈছে জেঠাই ক'ত অঁ নামাজ পঢ়ি আছা চাহ নাখাওঁ ই মই নাখাওঁ এতিয়া চাহ নালাগে খাবলৈ কাৰণ দেৰি হৈ যাব নহয় জেঠাই আমাৰ নালাগে এতিয়া আমি যাবলৈ লৈছোঁ টমটমতে যাম যিহেতু টমটমৰ যিজন যিজন খুৰা আছিলে খুৰা নহয় পেহা ন সেয়াই আৰু তেওঁ মানে অকণমান দেৰি হ'ব দেৰি নহয় আমাৰ আমাক যাবলৈ দিছে তাৰপিছত আহিব মাছ ঘৰলৈ যোৱাৰ আগত জেঠাই ৰোৱা ফুলখিনিৰ পৰা মায়ে দুডালমান লৈ লওঁ বুলি ভাবিছে এই কেকটাজোপা যে দেখিছে সেয়া মায়ে আচলতে 100 টকা দি কিনি আনিছিলে কিন্তু এতিয়া জেঠাই পৰাই লৈ লৈছে অকণমান এইটো কি ফুল নো জেঠাই আগে আগত যেনেকে বোলে মানুহে কোৱা শুনিছো যেনেকে বোলে বুঢ়া মানুহৰ কোনো জোৰ নাই তেনেকে বুঢ়া মানুহ কি জোৰ নাই ফুলৰো ৰুব লাগে আগ মানে ফুলৰো ডেকা গাভৰু থাকে মা ঠিক আছে জেঠাই যাওঁ হা দেৰি হৈছে গাড়ী নাহি গ'ল জেঠাই যাওঁ জানো ইয়ালৈকে মোৰ চশমাখনো ল'ব আছে এতিয়া তে চশমা তচমা লৈ পেলাই দেখুৱাম এতিয়া বাই বাই ঠিক আছে চশমা লৈ ল'লোঁ এতিয়া আৰু পিন্ধি কৰি নেদেখাওঁ একেবাৰে ঘৰত গৈ দেখামগৈ আৰু এতিয়া মেডিচিন ল'বলৈ আহিছোঁ মেডিচিন ল'বলৈ দিছিলে মানে ড্ৰপ এটা আৰু হেৰি মানে খাবলৈ তাকে ল'বলৈ যাওঁ মেডিচিন লৈ আছোঁ আৰু এয়া মায়ে ৰেকৰ্ডিং কৰি আছিলে পিছত সন্মুখত মানুহ আহি যোৱাৰ কাৰণে মায়ে পিছত এয়া দেখুৱালে নগাঁৱৰ পৰিৱেশ প্ৰায় আবেলিৰ পৰা সন্ধিয়াৰ সময়খিনিত এনেকুৱা হৈ থাকে
মোৰ খুব হাঁহি উঠিছিলে এনেকৈ দেখুৱাই লৰাই থকাৰ কাৰণে মই চোৱা ভাগ কিবা কৰি আছে তহঁত ঠিক নাই কিন্তু নাই ভালকৈ কৰিলে ৰেকৰ্ডিংটো মানে ভাল লাগিল আৰু পাৰিছে আৰু কৰিবলৈ মানে আগতে কিন্তু একদমেই কৰিব নোৱাৰে উল্টা পুল্টা কৰে বাৰু এতিয়া পাৰিছে মিউট মাৰি দেচোন আব্বা ফোনটো অকণমান হেই গাইজ আমি আহি পালোহি এতিয়া অলপমান মই ফ্ৰেছ হ'লোঁ আৰু হৈ মেলি এতিয়া আহিছোঁ আপোনালোকক চশমাখন দেখাম ওচৰতে আছে কিন্তু খুলি মেলি দেখুৱাবলৈ এতিয়া বৰ্তমান মন যোৱা নাই চাহ খাই আছোঁ এয়া চাহ এয়া জেঠাইহঁতে পেৰা দি পঠাইছিলে আৰু এয়া আনাচোন মা মাছানাটো অকণমান ওচৰলৈ কি চানা জানো এইটো কাবুলি চানা নেকি নমা এনেকুৱা আৰু হি গাইজ এইখন হৈছে চশমাখন আৰু এখন মচিবৰ কাৰণে কাপোৰ দিয়ে আৰু ইয়াতে আৰু এইখন এনেকুৱা মানে মেকুৰী কাণখনৰ নিচিনা অকণমান কিবা কি ষ্টাইল বুলি কয় নাজানো আৰু এনেদৰেই পালোঁ আৰু প্ৰথমতে দুখন নে তিনিখনৰ পিছতে এখন দিছিলে আৰু এইখন জোখত হৈছিলে মানে তেনেদৰে মোৰ মুখত ইমান জোখত নহয় নে অকণ পিন্ধি নাখাইছোঁ মোৰ কেনেকুৱা লাগিছে এইখন পিন্ধাৰ লগে লগে যে কেনেকুৱা ক্লিয়াৰ লাগে মানে অকণমান লুজ হৈ আছে কিয় জানো একো নাই যদি যাওঁ মই টাউনত মানে সেইখন দোকানখনত গৈ পেলাই ক'লেই হ'ল আচলতে অথনি মই যেতিয়া প্ৰথম পিন্ধি চাইছিলোঁ জোখতে আছিলে কিন্তু এতিয়াহে অকণমান কিবা এটা লাগিছে এনেও পিন্ধাৰ পিছত কিবা চশমাবোৰ ভাল নালাগে ন তেনেকুৱা নিচিনা লাগে সকলোকে আচলতে চশমাই হেৰি নকৰে মানে বৰ এটা সুবিধা নেদেখায় মই আগতেও চশমা বহুকেইখন লৈছোঁ মই প্ৰথম লৈছিলোঁ ক্লাছ 10th নে 9th লৈছিলোঁ আৰু তেতিয়াৰ পৰাই প্ৰতিটো বছৰতে চশমা লৈছোঁ যেতিয়ালৈকে মই পঢ়া মানে পঢ়ি থকা জীৱনলৈকে তাৰপিছত মই লাষ্টৰ চশমাখন বিয়াৰ পাছতে এৰি দিলোঁ কাৰণ মোৰ ভাল নালাগে চশমা পিন্ধি থাকিলে ভাল নালাগে আৰু আৰু যেতিয়া মই যেতিয়া মানে মোৰ ইমান অসুবিধা নহ'ল মানে মোবাইল চাই থাকোঁতে মোৰ ইমান অসুবিধা নোহোৱা হ'ল যিটো বছৰতে চশমাখন মই যেনেকৈ সলনি কৰিম বুলি ভবা নাছিলোঁ আচলতে মোৰ চশমাবোৰ হেৰাই হেৰাই যায় মই কলেজত এৰি থৈ আহোঁ নহ'লে ধৰি লওক মই ক'ৰবাতে এৰি থৈ আহোঁ কেতিয়াবা দোকানতে এৰি থৈ আহোঁ মই খুবেই পাহৰি যাওঁ কিছুমান কথা কিন্তু বৰ্তমান ইমান তেনেকৈ নাপাহৰোঁ কিন্তু তেতিয়া খুব পাহৰোঁ কথাবোৰ আৰু চশমাবোৰ এৰি থৈ আহোঁ পিছত মই পিছত যেতিয়া চাওঁ চশমাখন নাথাকে আৰু তেনেকৈ মই নতুন নতুনকৈ চশমাবোৰ কিনিবলগীয়া হৈছিলে প্ৰতিটো বছৰতে সলাইছোঁ বুলি ক'লেও ভুল নহয় কাৰণ মই এতিয়ালৈকে এইখন চাগে ছয় নম্বৰ নেকি চশমাখন অথনি মোৰ দোকানী দাৰে মানে যিজন ৰিচেপশ্যনত থাকে যিজনে মানে চশমা দিয়ে আৰু উলিয়াই উলিয়াই পিন্ধাই দিয়ে সেই অপ্টিকেলছখনত তাত মোক যাওঁতে কৈছে তোমাৰ এইখন প্ৰথম নেকি মই কৈছোঁ মোৰ এইখন 5 নে 6 নম্বৰ মানুহজনে চাগে আচৰিত হৈ গৈছেগৈ মানে ভাবি চাওঁ চশমা যদি তাই 5-6খন পিন্ধিছিলে এখনো এখন চকুত পিন্ধি অহা নাই মানে নায়িকীয়া চশমাই নাথাকে হাতত লাষ্টৰ চশমাখনো মই বৰ্তমান ক'ত আছে মই নাজানো হায়দৰাবাদত আছে নে ঘৰতে আছে নাজানো মানে ইয়াক বৰ্তমানটো নায়িকীয়া থাকিলেতো মই পিন্ধি লৈহেঁতেন তেনেকুৱা হয় মোৰ লগত এনেকুৱা আছে মোৰ লগত মানে চশমাৰ ক্ষেত্ৰত এনেকুৱা বহুত ধুনীয়া ধুনীয়া কিছুমান মুহূৰ্ত তে কেনেকুৱা লাগিছে জনাব বৰ এটা সুবিধা লগা নাই কিন্তু এইখন থকাৰ কাৰণেও চাগে বৰ এটা ভালো লগা নাই কিন্তু যিয়ে নহওক মোৰ কাম হ'ব তাতকৈ সেইটোতকৈ ডাঙৰ কথা আৰু একো নাইকিয়া কাৰণ চশমাখন থাকিলে বহুত প্ৰটেকশ্যন হয় বহুত সুবিধা চশমাখন থকাৰ কাৰণে তে ঠিক আছে আজিৰ ব্লগটো মই আজি এইখিনিতে সমাপ্ত কৰিছোঁ ৰেচিপি দিবলৈ নহ'ল আজি কিন্তু নিশ্চয় মই অহাকালিলৈ দিম বাৰু ৰেচিপি ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষৰ যিটো বেল আইকন আছে সেইটো হিট কৰি দিব লগতে তলত কমেণ্ট কৰিব যে মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল বাই পল্লৱীছ ব্লগে মোক তেখেতৰ ছোৱালীজনীৰ নামটো ল'বলৈ দিছে তেওঁৰ ছোৱালীজনীৰ নাম হৈছে প্ৰিয়া আজি তেওঁৰ মানে মাইনাজনীৰ জন্মদিন হেপ্পী বাৰ্থডে প্ৰিয়া জন্মদিনৰ বহুত বহুত শুভকামনা থাকিল তোমালৈ